এবাৰ পথাৰ বোকাটো বেছি এনে কি কয় দেৱ ভানু যোৱা বেলিকাতকৈ এবাৰ সঁচাকৈ বেছি আকৌ বৰষুণো ইজাকৰ পিছত ইজাকৰ পিছত সিজাক আমাৰ যে দৈকা মাৰি ৰাস্তাটো কি হ'ব ক'ব নোৱাৰো দেই ইমান বোকা আঁঠু গুৰিলৈকে বোকা একদম মানুহ যাব নোৱাৰে হয় একদম হয় দিয়া বৰষুণ দেখো নেৰা হ'ল নহয় বৰষুণ এৰি দিলে অকণমান শুকাব ৰাস্তাবোৰ ইমান কাৱৈ মাছ একদম সৰু সৰু পুঠি মাছ পাইছে ঐ মানুহখনে একদম সেই বজাৰলৈ নিছে না মুন্না নিছে ধৰি একদম কালি আকৌ আমাৰ এখেতেও ধৰিলেগে দদলানি সেই জাকৈখন লৈ গ'লে মই জাকৈ মাৰিম বোলে একো নহয় জাকৈ মাৰি পালে নহ'লে আধা কেজিমান হেও মাছ একদম নিলে তাৰপিছত বোলো সেই পাতত দিম গালে এতিয়া সেই পথাৰ পৰা পাতত দিবগৈ লাগিব ভোকহে লাগিছে পাই কলি পেহী কেতিয়া আহিব জানো বৰ ভোক লাগিছে একাহি খাই ল'লেহে কৰিব পাৰিম পাই 5 পথাৰ ৰুলোৱে আৰু নোৱাৰি আৰু যিমান স্পীডত হেৰি ৰুইছোঁ নহয় নিয়ায়ো নোৱাৰে সঁচাকৈ দেই একদম বেলি ওলোৱা আগৰ পৰাই ৰুই আছোঁ নহয় বাৰু আজিতো ৰ'দটো সেই চোকাকৈ দিয়া নাই বুলিহে নহ'লে গৰমত মৰিব লাগিলেহেঁতেন এতিয়া ফুপনি উঠি গ'লহেঁতেন কিহে আনে অথন এতিয়া ভাতটো এই কলি পেহীক জোকাই আছিলোঁ বোলো আপোনালোকৰ ইমান তেলি হাঁহবোৰ ডালে বোলো ডাঙৰ কৰিছে এটা আমাক খুৱাব নোৱাৰে বোলো ইমান ৰুইছোঁ বোলো কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে হাঁহ এটা বোলো মাৰিব পাৰে দেখোন বোলো লাষ্টৰ দিনাখনি খুৱাম বুলি কৈছিলে হাঁহ এটা বোলে তহঁতক খুৱাম বোলে এতিয়া সেই আজি চাগে নানে মাংস ভাত আজি কিবা ৰঙালাও চব্জিহে আনিম বুলি কোৱা শুনিলোঁ ৰাতিপুৱা চাহ দিবলৈ আহোঁতে সেই ভাত আনিলোঁ হাত মুখবোৰ ধুই ল'ব লাগে সেই নাম লওঁতে ওলাইছে সেই কলি পেহী আৰু সঁচাকৈ দেই আপোনাৰ যে বেদেক দীঘল আয়ুস হ'ব আমি বোলো হেৰি নহয় কলি পেহীয়ে বোলো এতিয়ালৈকে বোলো ভাতকেইটা দিয়াহি নাই বোলো আৰু ইমান ভোক লাগিছে বোলো আৰু পথাৰত থাকিলে এনেও বেছি ভোক লাগে হেও তাকেহে একদম লালকৈ ভাতকেইটা বনাইছোঁ একদম এই ৰঙালাওটো বোলো সেই ফালি দিয়কচোন এখেতক ক'লোঁ ফালি কৰি দিলে আৰু তাৰপিছত মটৰ দি সেই থপথপি বনাই আহিছোঁ আচাৰ আনিছোঁ তাৰপৰা ডিম এটা বইল কৰিলোঁ সেয়া তাৰপিছত আহিবলৈ লৈছোঁ আৰু আহিলে নহয় বেদেঙৰ মানুহজনী নোযোৱা হ'ল নকৰা হ'ল একচাৰ মাৰোঁতে বোলো হেৰি নহয় মোৰ দেৰি হৈছে দেই বোলো পথাৰত মানুহ আছে মই ভাত দিবলৈ যাওঁ বোলো নহ'লে ভাত বোলো চেঁচা পৰি যাব বোলো সেই বুলিহে গুচি আহিছোঁ কিছুমান মানুহে যে সঁচাকৈ আকৌ কথা পাতিবলৈ পালে মোক চুক্তি মাৰিবলৈ পালে একদম নেৰে আৰু সঁচাকৈ দেই মনতে মই ভাবিছোঁ বোলো তহঁতৰ বোলো কাম বন নাইকিয়া হ'ব পাৰে বোলো মোৰ আকৌ বোলো ধেৰ কাম আছে পাৰে বোলো এনেকৈ বোলো কথা পাতি থাকিলে মোৰ নহ'ব তহঁতৰ লিখাকৈ সেই দে বোলো হাত মুখ ধুই লাগে যায় দুইজনী যায় সেই গম পাইছোঁ ভোক লাগিছে বুলি লৰালৰিকৈ আহিছোঁ বোলে সেই আমাৰ মইনাক ক'লোঁ বোলো চাইকেলখনতে মোক উঠাই লৈ যাচোন বোলো দেৰি হ'বগৈ বোলো পথাৰ ৰাস্তাটো ওচৰতে নমাই দিবি সি লৰালৰিকৈ আনি সেই থৈ গৈছে বুলিহে বল হাত মুখ ধুই ল'বি সেই গছজোপা তলতে বহি ল'বি বল বতৰটো কিবা ঘুমাইছে এই বুলি বৰষুণো ইমান হৈছে কেলে জানো এনেকুৱা হৈছে আৰু ৰাস্তা পদূলিবোৰ ক'বই নালাগে আৰু গোটেই বোকা হৈ গৈছে হেও খোজ দিবলৈ জেগা নাই সেই আমাৰ সেই বাম চুকৰ সেই পথাৰ ওচৰৰ সেই বাহনি তল খাই ভৰি দিবলৈ জেগা নাইকিয়া হৈ আছে একাঠো বোকা মানে কি ক'ম আৰু আমাৰ ফালেও একেহে একদম জেগাই নাই ভৰি দিবলৈ একদম কুচাই মেলিহে আহিছোঁ মেখেলা দাঙি দেখোন সেই বোকা একদম সেই পানী গাঠি একদম সোমাই গৈছে নহয় এই যেনে আহিছোঁ আৰু ৰাস্তাটো অকণ শুকালে হয় বোলো আৰু চেচে বজাৰ আকৌ বৰষুণ আহিলে দেখিছেনে বাৰু এনেকৈ কিনকিনীয়া বৰষুণ আহিলে আকৌ পটককৈ নেৰে আকৌ সেয়ে আৰু ৰাস্তা আৰু গেলিব এতিয়া সেই অহা যোৱা কৰিবলৈ দিগদাৰ হ'ব পাই আমাৰ ফালে যোৱা ৰাস্তাটোতো হেৰি কি বুলি কয় ৰুই দিব পৰা হ'ব আৰু এনেকুৱাই বোকা হৈছে হ'ব তহঁতি হাত মুখ ধুই ল ভাতটো খাই ল তেতিয়াহে ৰুব পাৰিবি আকৌ বৰষুণ দিছে এতিয়া ৰুই দিব লাগিব গছৰ তলত তেতিয়া ভাতকেইটা খাই অকণমান ৰুইহে দিওঁ এনেকৈ সেই তিতি হেৰি কৰিলে ৰুলে মানে গাহে বেয়া লাগিব হাত মুখ ধুই খাই ল পাই পেটটো ভৰাই ল তেতিয়াহে ইঞ্জিন চলিব ঘূৰ বাহিৰে গাঁৱতে সৰু সৰু পদূলি সুবাসত আমোল হেৱালি আগৰে মাৰিতে উমলি জামলি ককা দেউতা আৰু কত খেল আছে খেলি সৰু ল'ৰা ছোৱালী এইবুলি যে বৰষুণটো বৰ বেছি পায় এনেকৈ হ'লেচোন পানী বাঢ়িব আকৌ বৰ দিগদাৰ হয় পায় একদম ৰাস্তা পদূলি অৱস্থাই নাই আমাৰ গাঁওখনৰ ইফালে বোকা সিফালে বোকা কেনেকুৱা যাতনা ভুগি আছোঁ নহয় কিনো হ'বগৈ নাজানো এদি বৰষুণ দি থাকিলে ঘূৰ বাহিৰে আৰে এই ডবা পিতা বৰষুণত তই কেলৈ আহিলি পথাৰলৈ বাৰু হে একদম দিবলৈ মন যায় দুচাটমান হেত এইবোৰ ল'ৰা ছোৱালী দিবা যেন দুচাটমান ধৰি লৈ হে কি কাৰণে আহিব লাগে তই পথাৰলৈ আহি ভাল লাগে গোটেই বোকাখন ফেনেকি থাকে এতিয়া পানীয়ে খাব ৰ ভুইকেইটা গম পাবি আকৌ তুমি দেখোন ৰাতিপুৱাই ওলাই আহা হাল জোৰ লৈ পেলাই অকলে দেখোন এই পথাৰত এনেকৈ হাল বাই থকা দেখোন তোমাৰ ভৰি পানীয়ে নাখাব নেকি বা তোমাৰতো কষ্ট হয় তোমাৰ কষ্ট হয় সেই বুলি মই নাহিম নেকি নহয় ৰুণ তোৰ আকৌ সেই মুখখন বেছিকৈ চলে আকৌ বয়সতকৈ
তই মুখে মুখে প্ৰশ্ন কৰিবলৈ আহিবি ঘৰ যা একদম ঘৰ যা একো মাছ ধৰি খুৱাব নালাগে তই একো নহয় বোলো মইতো উঠিম মইতো উঠিবলৈ আহিছোঁ তুমি আজি বোকা দিবা বুলি কৈছে নহয় মায়ে ক'তা যিখন বৰষুণ দিছে আজি বোকা দিয়া নহ'ব গোটেই পানী হৈ গৈছে দেখা নাই এনেকৈ বেছি পানী হৈ গ'লে আকৌ ৰুব নোৱাৰে নহয় গেলি যাব ৰোৱাবোৰ বৰ দিগদাৰ ন দেউতা এই খেতি কৰিলেহে আকৌ আমি খাবলৈ পাম আকৌ ধান খেতি কৰিলেহে আমি চাউল পাম তেতিয়াহে আমি ভাত খাবলৈ পাম আকৌ হয় নহয় দেউতা বাৰু আমাৰ খেতিয়কসকলৰ এয়াই আৰু ধুনীয়াকৈ ধান খেতিটো কৰিলেহে এমুঠি খাবলৈ পাম ভালকৈ গৰম গৰম ভাত হে তেতিয়াহে আকৌ হেৰি আঘোণত আমি এই ধুনীয়াকৈ একদম হেৰি সোণগুটি চপাব পাৰিম সোণগুটি মানে ধানটোৰ কথা কোৱা হৈছে আকৌ ধুনীয়াকৈ একদম সোণালী সোণালী ৰঙৰ ধানখিনি ওলাব যে সেইখিনি আমাৰ কৃষকৰ কাৰণে সেইখিনিয়ে সোণগুটি আৰু বুজিছ সঁচাকৈ আকৌ বৰ ধুনীয়া লাগে পথাৰবোৰ দেখিবলৈ এতিয়াও একদম ৰুই দিয়াৰ পিছত কিমান যে ধুনীয়া লাগিছে সেউজীয়া সেউজীয়া পথাৰখন আহিন মাহত যে কি ধুনীয়া হ'ব আৰু পথাৰখন দেখিবলৈ বৰ ধুনীয়া হ'ব চালে চকুৰোৱা হৈ যাব পথাৰ একদম সেউজীয়া হৈ থাকিব ধুনীয়াকৈ দলিচাখনৰ নিচিনা তাৰপিছত কুঁৱলী পৰিব ৰাতিপুৱা তই যদি উঠ সোনকালে তেতিয়া দেখিবি একদম ধুনীয়াকৈ কুঁৱলী পৰিব কি যে মনোমোহা দৃশ্য ফটো উঠিবলৈ বৰ ধুনীয়া হ'ব ধুনীয়া হ'ব অকণমান এৰিছে দেই বৰষুণ চাগে এৰি দিলে হয় আৰু ৰাস্তাটো দেখোন গোটেই বোকা আছিলে তই কেনেকৈ আহিলি তেনেকৈ বোকা ওপৰেদি আহিলোঁ ধুই আহিছোঁ ভৰিকেইটা মাৰে ভাত মানে নেকি একদম ভোক লাগিছে মোৰ আহিছে মা আহিছে কাৰণেতো মই আগতীয়াকৈ দৌৰি দৌৰি আহিলোঁ মা পাবহি এতিয়া শুনিছে ভাতকেইটা খাই লওক তুমি আহিলা মই আকৌ বোলো পাহৰিলাই নেকি বোলো মই আকৌ সেই হাল বাই আছোঁ বুলি কে এই কি আনিছা বেলেগ ভোক লাগিছে দেই কেনেকৈনো পাহৰিম বাৰু ৰাতিপুৱাৰ পৰা সেইবোৰ কাম কাজতে লাগি আছোঁ ভাতো বনাই আছোঁ এইফালে হেৰি কি বুলি কয় দাইল গৰম গৰম ভাত দাইল তাৰপিছত আকৌ সেই মাছ আছিলে যে দুপিচ কালি সেইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লৈ আহিছোঁ ভোট জলকীয়া এটা লৈ আহিছোঁ আচাৰ অকণ আনিছোঁ খাই লওক ভালকৈ খাই লওঁ তোমালোকে খাই আহিলা নে কি ঘৰতে আমি খামগৈ আপোনাক সেই দিবলৈ আহিলোঁ আকৌ খাই লওকচোন বাৰু আমি খামগৈ নহয় হাত ভৰিকেইটা ধুই লওকগৈ যাওক যাওঁ হাত ভৰিকেইটাকে তিয়াই লওঁগৈচোন আজি আলিটো বান্ধি দিলোঁ আৰু কাইলৈ আমাৰো ৰুব লাগিব মানুহে খুব ৰুইছে বৰষুণ পায় ধুনীয়াকৈ বাচিব পাৰোঁ ধুনীয়াকৈ হ'ব এইবাৰ ধান পাব মানুহে সঁচাকৈ কিন্তু গাঁৱৰ পৰিৱেশৰ আমেজেই সুকীয়া ইমান যে ধুনীয়া লাগে সেউজীয়া ধাননি পথাৰখন ইমান সুন্দৰ লাগে চাই পঠিয়ালে একদম দূৰলৈকে সেউজীয়া এয়াই বিশেষত্ব আৰু গাঁৱৰ মাটিৰ গোন্ধ ধাননি পথাৰৰ সুবাস শেৱালিৰ সুবাস এইবোৰেই আমাৰ গাঁৱৰ বিশেষত্ব চহৰৰ মানুহে ইয়াৰ ক'ত আমেজ পাব আৰু গাঁৱতে সৰু সৰু পদূলি সুবাসৰ আমোল মোল শেৱালি বৰ ধুনীয়া লাগিব আহিনৰ পথাৰখন চাৰিওফালে সেউজীয়া সেউজীয়া চাই পুঠিবালৈকে সেউজীয়াই আৰু এই পথাৰ আলি দি দিলোঁ আজি কাইলৈ ৰুব লাগিব তোমালোকৰ ৰুই আছে চাগে আমাৰ ৰুইছে আৰু সেই দুডৰামান আজি বোকা দিছে আমাৰ খেতে বৰষুণ দিয়া দেখি চিন্তাই কৰিছে বোলে সেই কাইলৈ ৰুব পৰা হ'বনে নহয় মই বোলে হ'ব কেলৈ নহ'ব গোটেই দিনটো বোলে বৰষুণ দি নাথাকে নহয় এৰিব এতিয়া কিনকিনীয়া বৰষুণহে এৰি দিব কাইলৈ আমাৰো ৰুম হেৰি নহয় এই কি বুলি কয় তোমালোকৰ কিমান আছেগৈ আৰু আমাৰ কাইলৈ হৈয়ে যাব 3ডৰামান আছেগৈ পথাৰ আমাৰ কাইলৈৰ পৰা ৰুমহে আকৌ তোমালোকৰ আগতীয়া বুলি এবাৰ আগতীয়া হ'ল ঈশ্বৰকে খাটি আছোঁ আৰু বৰষুণটো বেছিকৈ নিদিলে হয় আৰু পানী বাঢ়ি গ'লে এইফালে আকৌ পানী যদি হৈ যায় ধানবোৰ আকৌ নষ্ট হ'ব পাৰে নাই নিদিয়ে আৰু এই দিলে আৰু যিমানটো আহিব লগা আছিলে পানী আহি গ'ল আৰু এইবাৰ সেই বেছি ডাঙৰ পানী নাহিলে বাৰু এই আৰু নাহে যাবগৈ আৰু এতিয়া পূজাও পাইছেহি নহয় আমাৰ এখেতৰ আকৌ বৰ চিন্তা ধানকেইটা নাপাওঁ বুলি মই বোলো হ'বচোন দিয়ক একো নহয় বোলো বৰষুণ নিদিয়ে ৰাতিও বৰষুণ দিলে চিন্তা কৰি থাকিব শুনিছা বোলে বৰষুণ আহিছে এইবাৰ বোলে বেছি হেৰি পানী আহিলে বোলে গোটেই নষ্ট কৰিব আমাৰ ধানখিনি মই বোলো আপুনি ইমান বেয়াকৈ কেলৈ ভাবিছে এৰিব নহয় বোলো বৰষুণ দিনে ৰাতিয়ে দি নাথাকে নহয় আৰু ইমানকৈ বোলো নিদিয়ে এৰিবই আৰু হৈ আছোন এৰিয়ে দিলে বৰষুণ তোন আকৌ এৰিলে কিনকিনীয়া বৰষুণ হেৰি দি থাকিলে ভয় কৰে এখেতে আকৌ মই বোলো ভগৱান আছে নহয় আমি ইমান কষ্ট কৰিছোঁ বোলো হেৰি নহয় আৰু ভগৱানে ইমান নোচোৱাকৈ নাথাকে বোলে আমাৰ ফালে পায় তোন আকৌ ধুনীয়াকৈ হ'ব ধান এইবাৰ বেছিয়ে পাব মানুহে পানীয়ে পলস পেলাই থৈ যোৱা নাই জানো ভাল হ'ব এইবাৰ মাটি সেই ধানবোৰ এইবুলি কেইটামান ধান সৰহকৈ পাম বুলিহে আশা কৰিছোঁ আকৌ তাকেহে আমাৰো সৰহকৈ পালেই হয় আৰু যোৱাবেলি সেই পানী অকণ মাৰিলে বাৰু বৰষুণ ৰঞ্জিত ধান দিছিলোঁ গোটেই পতান হ'ল সৰহখিনিয়ে তাৰপিছত বৰ দুখ লাগিলে আকৌ পাই কষ্ট কৰি মেলি বোলো ধানকেইটা সৰহকৈ পালে ভাল লাগে আৰু এইবেলি চবৰে ভালেই হ'ব ধান
তাকেহে আৰু সেইটোৱে আশা কৰিছোঁ। পিছে মই যাওঁ, দেৰি হৈছে পাই। এই ঘৰতো ঢেৰ কাম পৰি আছে। অঁ ময়ো যাওঁ, মহটো আনিবলৈ আছে। পথাৰৰ সেই ছাইডতে এৰাল দি থৈছিলোঁ, আনোগৈ যাওঁ। বন্ধুসকল, আজিৰ খণ্ডটি ইয়াতে সামৰিছোঁ। আমাৰ শাওনৰ পথাৰখন চাই আপোনালোকে কেনেকুৱা পালে বাৰু কমেণ্টত জনাবলৈ নাপাহৰিব দেই। আৰু আজিৰ খণ্ডটি সঁচাকৈ যদি ভাল লাগিলে লাইক কৰিব, আৰু আমাৰ চেনেলটি এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই বন্ধুসকল কৰি ল'ব, তেতিয়াহে নতুন নতুন ভাল ভাল ভিডিঅ' আহি আছে ধামাকা ধামাকা, সেইবিলাক চাবলৈ পাব। আজিলৈ আহিছোঁ, আকৌ লগ পাম।